নমস্কার স্বাগতম এতিয়া বাতৰিলৈ ষ্টুডিঅত মই প্ৰাঞ্জল সুমি বৰা আৰু তাৰ্কিক বৰাক জেললৈ প্ৰেৰণ তাৰ্কিকৰ ভাতৃ অম্লান বৰাকো জেললৈ প্ৰেৰণ আদালতৰ তিনিওকে হাজিৰ কৰাইছিল ডিব্ৰুগড় সত্ৰ ন্যায়াধীশৰ আদালতত আজি অন্ত পৰিছিল পাঁচ দিনৰ আৰক্ষীৰ জিম্মাৰ ম্যাদ কাইলৈ পুনৰ আদালতত হাজিৰ কৰোৱা হ'ব ট্ৰেডিং কাণ্ডৰ মূল অভিযুক্ত বিচালক সাত ছেপ্টেম্বৰত জেললৈ প্ৰেৰণ কৰা হৈছিল বিশাল ফুকনক সুমি বৰা আৰু তাৰ্কিক বৰাক জেললৈ প্ৰেৰণ কৰা হৈছে তাৰ্কিকৰ ভাতৃ অম্লান বৰাকো জেললৈ প্ৰেৰণ কৰিলে আদালতে তিনিওকে হাজিৰ কৰাইছিল ডিব্ৰুগড় সত্ৰ ন্যায়াধীশৰ আদালতত আজি অন্ত পৰিছিল পাঁচ দিনৰ আৰক্ষীৰ জিম্মাৰ ম্যাদ কাইলৈ পুনৰ আদালতত হাজিৰ কৰোৱা হ'ব ট্ৰেডিং কাণ্ডৰ মূল অভিযুক্ত বিচালক সাত ছেপ্টেম্বৰত জেললৈ প্ৰেৰণ কৰা হৈছিল বিশাল ফুকনক দিল্লীৰ নতুন মুখ্যমন্ত্ৰী আতিশী দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ পদত্যাগৰ পূৰ্বেই আপ নেতৃত্বৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী হিচাপে আতিশীৰ নাম ঘোষণা কৰিলে কেজৰিৱাল মন্ত্ৰীসভাত শিক্ষাৰ লগতে কেইবাটাও গুৰুত্বপূৰ্ণ দপ্তৰৰ মন্ত্ৰী আতিশী আৰু আপৰ বিধায়িনী দলে নিৰ্বাচিত কৰে বিধায়িনী দলৰ নতুন নেতাক 2013 চনৰ আপৰ নিৰ্বাচনী ইস্তাহাৰ কমিটিৰ সদস্য আছিল আতিশী দলটো গঠনত বিশেষ গুৰুত্বপূৰ্ণ ভূমিকা আছে আতিশীৰ বৰ্তমান শিক্ষাৰ লগতে 14টা দপ্তৰৰ দায়িত্বত আছে আতিশী অক্সফৰ্ডত উচ্চ শিক্ষা গ্ৰহণ কৰিছিল আতিশীয়ে দিল্লীৰ শিক্ষাৰ ক্ষেত্ৰখনত সংস্কাৰমুখী ভূমিকাৰ বাবে আতিশী বিশেষভাৱে পৰিচিত আৰু সেই আতিশী এতিয়া দিল্লীৰ পৰৱৰ্তী মুখ্যমন্ত্ৰী দিল্লীৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালৰ পদত্যাগৰ পূৰ্বেই আপ নেতৃত্বই পৰৱৰ্তী মুখ্যমন্ত্ৰী হিচাপে আতিশীৰ নাম ঘোষণা কৰিছে কেজৰিৱাল মন্ত্ৰীসভাত শিক্ষাৰ লগতে কেইবাটাও গুৰুত্বপূৰ্ণ দপ্তৰৰ দায়িত্ব পালন কৰি আছে আতিশীয়ে আৰু আতিশীয়ে ইতিমধ্যেই যথেষ্ট জনপ্ৰিয়তাও অৰ্জন কৰিবলৈ সক্ষম হৈছে দিল্লীৰ জনসাধাৰণৰ মাজত বিশেষকৈ শিক্ষাৰ যিখিনি সংস্কাৰমুখী কাম সেই কামৰ জৰিয়তে তেওঁ জনপ্ৰিয়তা অৰ্জন কৰিছে আৰু এতিয়া নতুন মুখ্যমন্ত্ৰী হিচাপে তেওঁ সকলোৰে সন্মুখত আহিব দিল্লীৰ মুখ্যমন্ত্ৰী হিচাপে আতিশীয়ে দায়িত্ব পালন কৰিবলৈ আগবঢ়াৰ সময়তেই আম আদমি পাৰ্টীৰ নেতাসকলৰ মাজত মিশ্ৰিত প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে अरविंद केजरीवाल जी का धन्यवाद करना चाहती हूं, जिन्होंने मुझे इतनी बड़ी जिम्मेदारी दी और इस जिम्मेदारी के लिए मुझ पर भरोसा किया ये सिर्फ आम आदमी पार्टी में हो सकता है अरविंद केजरीवाल जी के नेतृत्व में हो सकता है कि एक फर्स्ट टाइम पॉलिटिशियन एक राज्य की मुख्यमंत्री बने मैं एक सामान्य परिवार से आती हूं शायद किसी और पार्टी में होती तो चुनाव की टिकट भी नहीं मिलती लेकिन अरविंद केजरीवाल जी ने मुझ पर भरोसा किया मुझे विधायक बनाया मुझे मंत्री बनाया और आज मुख्यमंत्री बनने की जिम्मेदारी दी है मैं खुश हूं कि अरविंद केजरीवाल जी ने मुझ पर इतना भरोसा किया है लेकिन जितना सुख आज मेरे मन में है आज उससे बहुत ज्यादा दुख भी मेरे मन में है दुख इसलिए कि दिल्ली के लोकप्रिय मुख्यमंत्री मेरे बड़े भाई अरविंद केजरीवाल जी आज इस्तीफा दे रहे हैं मैं आज ये जरूर कहना चाहती हूं आम आदमी पार्टी के सभी विधायकों की तरफ से दिल्ली की 2 करोड़ जनता की तरफ से कि दिल्ली का एक ही मुख्यमंत्री है और उस मुख्यमंत्री का नाम अरविंद केजरीवाल है इपिने आज मुख्यमंत्री पद त्याग करिब अरविंद केजरीवाले দেওবাৰে আপৰ নেতাকৰ্মী সম্বোধন কৰি কেজৰিৱালে মুখ্যমন্ত্ৰী পদ ত্যাগ কৰাৰ সিদ্ধান্তৰ কথা ঘোষণা কৰিছিল দিল্লীৰ সুৰা নীতি গোচৰত নাম সাঙুৰ খাই দিল্লীৰ মুখ্যমন্ত্ৰী তথা আপৰ মুৰব্বীগৰাকী যোৱা ছমাহে কাৰাগাৰত বন্দী হৈ আছিল উচ্চতম ন্যায়ালয়ে অৰবিন্দ কেজৰিৱালক জামিন মঞ্জুৰ কৰে যদিও নৈতিক দায়িত্ব স্বীকাৰ কৰি কেজৰিৱালে মুখ্যমন্ত্ৰীৰ দায়িত্ব এৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে কেজৰিৱালে আপৰ নেতৃবৰ্গৰ সৈতে আলোচনা কৰাৰ অন্তত ইতিমধ্যে দিল্লীৰ আপৰ বিধায়িনী দলে আতিশীক পৰৱৰ্তী মুখ্যমন্ত্ৰী হিচাপে বাছনি কৰিছে নতুন মুখ্যমন্ত্ৰী আতিশীয়ে পৰৱৰ্তী নিৰ্বাচন পৰ্যন্ত মুখ্যমন্ত্ৰীৰ পদত থাকিব বিয়লি মুখ্যমন্ত্ৰী কেজৰিৱালে দিল্লীৰ উপৰাজ্যপাল ভি কে ছাক্সেনাক সাক্ষাৎ কৰি পদত্যাগ কৰাৰ সম্ভাৱনা আছে অৰবিন্দ কেজৰিৱালৰ পদত্যাগৰ সিদ্ধান্ত কিয় দিল্লীৰ সুৰানীতি কেলেংকাৰীত নাম সাঙুৰ খাই ছমাহে কাৰাবন্দী হৈ থকাৰ পাছতে নৈতিক দায়িত্ব স্বীকাৰ কৰি অৰবিন্দ কেজৰিৱালে পদত্যাগৰ ঘোষণা কৰিছে যদিও ইয়াৰ আঁৰত আছে কেইবাটাও কাৰণ প্ৰকৃততে কেজৰিৱালৰ পদত্যাগ নকৰিও উপায় নাছিল কাৰণ দিল্লীৰ মুখ্যমন্ত্ৰী হৈ থাকিলেও কেজৰিৱালৰ কাৰ্যত কোনো ক্ষমতা নাথাকিল হয় উচ্চতম ন্যায়ালয়ে কেজৰিৱালৰ জামিন মঞ্জুৰ কৰিছে যদিও গোচৰ চলি থকা পৰ্যন্ত বহু বাধ্যবাধকতা আৰোপ কৰিছে সেই অনুসৰি কেজৰিৱাল মুখ্যমন্ত্ৰীৰ কাৰ্যালয়লৈ যাব নোৱাৰিব দিল্লীৰ সচিবালয়লৈও কেজৰিৱাল যাব নোৱাৰিব
কোনো সরকারি ফাইলতো কেজরিওয়ালে সহি করিব নোৱাৰিব এনেদৰে ঢাল তৰুৱাল নোহোৱা নিধিৰাম সৰদাৰ হৈ থকাতকৈ কেজরিওয়ালৰ বাবে নিশ্চিতভাৱে পদত্যাগেই শ্রেয় আনহাতে উচ্চতম ন্যায়ালয়ৰ এই বাধ্যবাধকতাক মুখ্যমন্ত্ৰীৰ পদ ত্যাগেৰে কেজরিওয়ালে ৰাজনৈতিক উদ্দেশ্যত ব্যৱহাৰ কৰিব বিচাৰিছে পদত্যাগ কৰি কেজরিওয়ালে দিল্লীৰ জনতাৰ হৃদয় জিনিব বিচাৰিছে কেজরিওয়ালে নিজকে ইমানদাৰ হিচাপে প্ৰমাণ কৰিব বিচাৰিছে একে সময়তে কেজরিওয়ালে মুখ্যমন্ত্ৰীৰ দায়িত্ব এৰিলে নিৰ্বাচনী যুঁজত মন দিব পাৰিব এতিয়াৰে পৰাই প্ৰচাৰত নামিব কেজরিওয়াল আৰু লগতে মানীষ সিসোদিয়া 2025ৰ ফেব্ৰুৱাৰীত দিল্লীৰ বিধানসভা নিৰ্বাচন কেজরিওয়ালে এই বছৰৰ নৱেম্বৰতে নিৰ্বাচন হোৱাটো বিচাৰিছে কেজরিওয়ালে পুনৰ জনতাৰ ৰায় লৈ মুখ্যমন্ত্ৰী নিৰ্বাচিত হৈ দাগ আঁতৰাব বিচাৰিছে দিল্লীৰ জনতাৰ ৰায় অধিক গুৰুত্বপূৰ্ণ বুলি দেওবাৰে আপৰ সভাত কেজরিওয়ালে প্ৰকাশ কৰিছিল লগতে কেজরিওয়ালে দিল্লীৰ জনতাৰ ঘৰে ঘৰে গৈ তেওঁ দিল্লীৰ মুখ্যমন্ত্ৰী হিচাপে থকাটো বিচাৰে নে নিবিচাৰে সেই বিষয়ে জনতাৰ ৰায় ল'ব বুলি প্ৰকাশ কৰিছিল আৰু সেয়াই হৈ পৰিব কেজরিওয়ালৰ পৰৱৰ্তী নিৰ্বাচনৰ ৰণকৌশল অৰ্থাৎ মুখ্যমন্ত্ৰীৰ পদ এৰি কাৰ্যত এতিয়াৰে পৰা পূৰ্ণোদ্যমে জনাদেশ লৈ পুনৰ দিল্লী দখলৰ যুঁজত নামিব অৰবিন্দ কেজরিওয়াল একে সময়তে আপৰ আন এগৰাকী প্ৰভাৱশালী নেতা মনীষ সিসোদিয়াকো চৰকাৰী দায়িত্ব নিদি নিৰ্বাচনত মনোনিৱেশ কৰাটো বিচাৰিছে কেজরিওয়ালে দুই জেলফিৰত আপ নেতাই জনতাৰ হৃদয় জিনি এতিয়াৰে পৰাই নিৰ্বাচনী প্ৰচাৰত নামি পৰিব আজি দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ দামোদৰ দাস মোদীৰ 74 সংখ্যক উপজা দিন আজি দেশজুৰি বিজেপিয়ে উৎসাহ উদ্দীপনাৰে উদযাপন কৰিছে প্ৰধানমন্ত্ৰী মোদীৰ উপজা দিন লক্ষণীয়ভাৱে মোদীৰ উপজা দিনৰ দিনাই মোদীৰ তৃতীয়টো কাৰ্যকালৰ 100 দিন সম্পূৰ্ণ হৈছে প্ৰধানমন্ত্ৰীগৰাকীৰ 74 সংখ্যক উপজা দিনটোত আৰম্ভ হৈছে সেৱা পখৱাৰা অভিযান এই সেৱা পখৱাৰা অভিযানত দোকানসমূহত গ্ৰাহকসকলৰ বাবে বিশেষ ৰেহাই দিয়াৰ লগতে অন্যান্য প্ৰশংসকসকলে তেওঁৰ জন্মদিন বিভিন্ন ধৰণে উদযাপন কৰিছে উৰিষ্যাত প্ৰধানমন্ত্ৰী মোদীয়ে আজি সুভদ্ৰা যোজনাকে ধৰি কেইবাখনো জনকল্যাণমূলক আঁচনিৰ উদ্বোধন কৰিব গৰকানাত 26 লাখ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ ঘৰ মুকলি কৰিব ইয়াৰ পাছতে গৰকানা অঞ্চলটোত থকা বস্তিত পি এম এ ৱাইৰ হিতাধিকাৰীৰ সৈতে প্ৰধানমন্ত্ৰী মোদীয়ে মত বিনিময় কৰিব বিয়লিলৈ জনতা ময়দানত প্ৰধানমন্ত্ৰী মোদীয়ে সুভদ্ৰা যোজনা উদ্বোধন কৰাৰ লগতে বহুকেইটা আন্তঃগাঁথনি প্ৰকল্প উন্মোচন কৰিব প্ৰধানমন্ত্ৰী মোদীৰ ভুৱনেশ্বৰ ভ্ৰমণৰ সময়ছোৱাত নিৰাপত্তাৰ প্ৰতি লক্ষ্য ৰাখি বিমানবন্দৰৰ পৰা জনতা ময়দান আৰু গৰকানালৈ যোৱা পথসমূহত প্ৰশাসনে নো ফ্লাইং জ'ন হিচাপে ঘোষণা কৰিছে আজ প্ৰধানমন্ত্ৰী মোদী জী কা জন্মদিন হে পুৰে দেশ মে কই সংস্থায়ে জন্মদিন কো সেৱা পখৱাৰে কে নাম সে মনানে কা নিৰ্ণয় কিয়া হে জো হৰ সাল কলতে হে 17 সেপ্টেম্বৰ সে 2 অক্টোবর এই 15 দিন দেশ ভর কে সবই জরুরতমন্দ লোগোঁ কি সেবা মে হমারে জেসে কই কার্যকর্তা ইসকো লগায়েঙ্গে প্রধানমন্ত্রী জি এক ছোটে সে গাঁও কে গরিব পরিবার মে জন্ম লেকর দুনিয়া কে সবসে বড়ে লোকতন্ত্র কে প্রধানমন্ত্রী বনে न केवल प्रधानमंत्री बने 10 साल में दुनिया भर से 15 अलग अलग राष्ट्रों ने इनको अपना सर्वोच्च पुरस्कार देकर न केवल प्रधानमंत्री जी हमारे देश का गौरव बढ़ाया है और देश की 140 करोड़ की जनता बहुत मन के साथ इनके दीर्घायुष के लिए प्रभु प्रार्थना कर रही है मैं और अश्विनी जी भी वो प्रभु प्रार्थना के साथ अपने आप को संबद्ध करते हैं मगर आज मैं बहुत फक्र के साथ कह सकता हूं कि भारत पूरी दुनिया में उत्पादन का सबसे चहेता केंद्र बन चुका है और ये वास्तविकता है हमारी डिजिटल इंडिया की योजना को दुनिया के कई देश समझना भी चाहते हैं स्वीकारना भी चाहते हैं और उसको अपने विकास का आधार भी बनाना चाहते हैं इकोनॉमी के 13 पैरामीटर्स में चाहे बैंकिंग हो चाहे मुद्रास्फीति हो चाहे विकास दर हो हर पैरामीटर में हमने डिसिप्लिन लाई है और प्रगति भी की है अंतरिक्ष के क्षेत्र में आज सभी लोग भारत को भारत का अंतरिक्ष के क्षेत्र में भविष्य उज्जवल है इसको एक्नोलेज करते 10 वर्ष में आजादी के बाद पहली बार दुनिया ने
रीढ़ की हड्डी वाली विदेश नीति को देखने का मौका मिला है। भारत की विदेश नीति में मेरे जैसे कई लोगों को रीढ़ की हड्डी दिखाई नहीं पड़ती थी, अब भारत की विदेश नीति में रीढ़ की हड्डी दिखाई पड़ती है। 10 साल में देश के 60 करोड़ गरीबों को एक ही 10 साल में घर, शौचालय, गैस, पीने का पानी, बिजली, 5 किलो मूत अनाज और 5 लाख तक की स्वास्थ्य की सुविधाएं देने का काम नरेंद्र मोदी जी ने किया है। और हम ये लक्ष्य लेकर चले हैं कि अगली बार जब चुनाव में जाएंगे इस देश में कोई व्यक्ति घर बगर का नहीं। ইফালে আজি দেশৰ অন্য প্ৰান্তৰ লগতে ত্ৰিপুৰাৰ আগৰতলাতো বিজেপিয়ে উৎসাহ উদ্দীপনাৰে উদযাপন কৰে প্ৰধানমন্ত্ৰীগৰাকীৰ উপজাতি। আগৰতলাৰ বতলা শিৱ মন্দিৰৰ সন্মুখত স্বচ্ছ ভাৰত অভিযানৰ জৰিয়তে ত্ৰিপুৰা প্ৰদেশ মহিলা মৰ্চাই প্ৰধানমন্ত্ৰীগৰাকীৰ জন্মদিন উদযাপন কৰে। স্বচ্ছ ভাৰত অভিযানৰ সময়ত 10গৰাকী মহিলা অনাময় কৰ্মীক সম্বৰ্ধনা জনোৱা হয়। স্বচ্ছ ভারত অভিযান, যে স্বচ্ছ ভারত অভিযানটা ওনাকে, এটা কিন্তু ওনার একটা ব্রেইন, একটা আইডিয়া বা একটা ভিশন, যে পুরো ভারতবর্ষকে একটা স্বচ্ছতার নিরিখে আনবে, গঙ্গার থেকে শুরু করে প্রত্যেকটা জায়গা। তো আজকে ওনার জন্মদিনে আমরা এই সিদ্ধান্তই নিলাম যে ত্রিপুরা প্রদেশ মহিলা মোর্চা থেকে ওনার এই জন্মদিনে এই ওনার প্রতি আমরা সমর্পিত করলাম আজকের এই স্বচ্ছতা অভিযান, যেটা আমরা করেছি বটতলাস্থিত ত্রিপুরা রাজ্যের আগরতলা বটতলাস্থিত শিব মন্দিরের মধ্যে। সেখানে আমরা সবাই একত্রিত হয়েছি, এখানে ওয়ার্ডের কর্পোরেটর থেকে মহিলা মোর্চার সব নেতৃত্বরা আছেন এবং সবার সহযোগে আজকের এই দিনটিকে আমরা সুন্দরভাবে ওনার প্রতি নিবেদন করলাম। বহিরাজ্যত কর্মর সন্ধানত গৈ মৃত্যু কলিয়াবরৰ যুবকৰ ৰেল দুৰ্ঘটনাত মৃত্যু কলিয়াবৰ ৰেখা পাহাৰৰ বাবুল হুসেন নামৰ যুৱকজনৰ। কেৰেলালৈ কৰ্মসূত্ৰে অন্য দুজন যুৱকৰ লগত গৈছিল বাবুল। চেন্নাইত ৰেলৰ পৰা পৰি মৃত্যু কাকোৱালি লয় যুৱকজনে। যুৱকজনৰ মৃত্যুৰ পিছতে শোকাকুল পৰিৱেশে বিৰাজ কৰিছে ৰেখা পাহাৰৰ ঘৰখনত। গাঁওরক্ষী বাহিনীক নকল পিস্তল দেখুৱাই আরক্ষীর জালত পৰিল এজন যুবক। কামরূপর ডুবক আরক্ষীয়ে আটক করেছে ইমরান হুসেন নামৰ যুবকজনক। কমলপুরের আঠগাঁওত গাঁওরক্ষী বাহিনীর নিয়মীয়া তালাচীর সময়ত ইমরান হুসেনে নকল পিস্তল দেখুৱাই এখন সামগ্রী কহিয়া বাহন লৈ পলায়ন করেছিল ঘটনাস্থলীর। পিছত গাঁওরক্ষী বাহিনীর লোকে খেদি খেদি ধরে আরক্ষীক গতাই দিয়ে ইমরানক। ডুবক আরক্ষীয়ে ইতিমধ্যে নকল পিস্তলটোর লগতে জব্দ করেছে AS-25F-2313 নম্বরের সামগ্রী কহিয়া অনা টাটা AC ভ্যানখন। আরক্ষীয়ে ধৃত ইমরান হুসেনক লৈ খোদপোষ অব্যাহত রাখিছে। কি লৈছিলা তুমি? ডুপ্লিকেট পিস্তল আছিল। তোমার নাম তো কি? ইমরান হুসেন। ঘর কর তোমার? দেখাছিলা পিস্তল ঘর কর তোমার? এটু আগেও দেখা দেখুয়া নাই। তোমার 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 ঘর কর তোমার ঘর কর লাইছো? এটু মেস লাইটার হয়। হ্যাঁ, কি কি দেখালা তুমি? এটু মেস লাইটার। তোমার ঘর কর তোমার ঘর কর তোমার ঘর কর পড়াছিলে। প্রধানমন্ত্রী মোদীর ভ্রমণের পূর্বে নিউইয়র্কের মেলভিলত থাকা স্বামীনারায়ণ মন্দিরের অচিনাক্ত দুর্বৃত্তই তাত লণ্ডভণ্ড করেছে। সোমবারে দুর্বৃত্তই বাপ স্বামীনারায়ণ মন্দির ভাঙি লণ্ডভণ্ড করে। ভারতীয় দূতাবাসে ঘটনার তীব্র প্রতিক্রিয়া ব্যক্ত করেছে। নিউইয়র্কের নাসাও ভেটেরানস মেমোরিয়াল কলেজের প্রায় 28 কিলোমিটার নিলগত স্বামীনারায়ণ মন্দিরটি আছে। 22 সেপ্টেম্বরত প্রধানমন্ত্রী মোদীর নিউইয়র্ক ভ্রমণের পূর্বে এই ঘটনায় চাঞ্চল্যর সৃষ্টি করেছে। প্রধানমন্ত্রী মোদীয়ে প্রবাসী ভারতীয়সকলক সেই স্থানতেই সম্বোধন করার কথা আছে। ভারতীয় দূতাবাসে ইতিমধ্যে আমেরিকা সরকারক ক্ষিপ্রতার দোষীক করায়ত্ত করার দাবি জানাইছে। নাসাও কাউন্টিতে আয়োজন করা হয়েছিল প্রধানমন্ত্রী মোদীর বৃহৎ সমাবেশ। মোদীর ভ্রমণের পূর্বে স্বামীনারায়ণ মন্দিরত সংঘটিত আক্রমণে নিরাপত্তার প্রসঙ্গও উত্থাপন করেছে। এডিআরির প্রশ্নকাকত ভাইরেলর ঘটনাত জড়িত অভিযোগত আরক্ষীয়ে তিনজনক গ্রেপ্তার করার লগতে আন 10জনক খোদপোষের আটক করেছে। সরকারী ভিডিওগ্রাফার মঙ্গল সিং বসুমতারী, নিরীক্ষক মনোহর নার্জারি আর পরীক্ষার্থী দিজেন বড়ুক গ্রেপ্তার করে। আনহাতে মহিলাসহ ইউএন একাডেমির প্রধান শিক্ষক বিমল মুসাহারি, এসও গোপাল তামুলীসহ আন 8জনক খোদপোষ করেছে আরক্ষীয়ে। নিশা সিমেন চাপরি আরক্ষী আটক করে আটাইকে আটক উমেশ বসুমতারী, দিলীপ দৈমারী, হরখাব নার্জারি, দেড়হসাব বসুমতারী, রৈমালু বড়ু, বিপিন বসুমতারী, সুমন আহমেদ, গজেন দাস, দিগন্ত বরা আটাইকেইজনক ডেকাপাম স্বাস্থ্যকেন্দ্রত স্বাস্থ্য পরীক্ষা করার পিছতে গ্রেপ্তারের সম্ভাবনা আছে।
উল্লেখযোগ্য যে ধেমাজিৰ শিৱেন চাপৰিৰ উপেন্দ্ৰ নেশ্যনেল একাডেমীৰ পৰা ভাইৰেল হৈছিল প্ৰশ্নকাকত। পৰীক্ষা কেন্দ্ৰটোত চৰকাৰী ফটোগ্ৰাফাৰৰূপে নিযুক্তি দিয়া মংগল সিং বসুমতাৰীয়ে ফটো তুলিছিল প্ৰশ্নকাকতৰ। এখন বিদ্যালয়তো শিক্ষকৰূপে কৰ্মৰত মংগল সিং বসুমতাৰী। নিউজ এইটিনত সম্প্ৰচাৰ হৈছিল প্ৰশ্নকাকত ভাইৰেলৰ বাতৰি। বাতৰি সম্প্ৰচাৰৰ পাছতে তৎপৰতাৰে অনুসন্ধানত নামিছিল আৰক্ষী। পৰীক্ষা কেন্দ্ৰটোত মোবাইল ফোন লৈ প্ৰৱেশ কৰিছিল চৰকাৰী ফটোগ্ৰাফাৰজনে। ইতিমধ্যে পৰীক্ষা কেন্দ্ৰটোত প্ৰশ্নকাকতৰ ফটো তোলাৰ কথা স্বীকাৰ কৰিছে মংগলে। অধিক জনাব আমাৰ ধেমাজিৰ সাংবাদিক মন বিকাশ বৰগোহাঁয়ে। ইতিমধ্যে চিমেন চাপৰি আৰক্ষী থানাই এই প্ৰশ্নকাকত ভাইৰেল সন্দৰ্ভত আন দহগৰাকী লোকক জেৰা চলাই আছে। মই দেখুৱাইছোঁ ধেমাজি সদৰ আৰক্ষী থানাত এতিয়া বৰ্তমানেও আছে। ধেমাজি সদৰ আৰক্ষী থানাত আছে মোহন নাৰ্জাৰী, মংগল সিং বসুমতাৰী আৰু দ্বিজেন বড়ো। আৰু ধেমাজি আৰক্ষীয়ে তেওঁলোকক সোধা পোছা অব্যাহত ৰাখিছে। সমান্তৰালভাৱে চিমেন চাপৰি আৰক্ষী থানাই আটক কৰা আন দহজন লোক হৈছে উমেশ বসুমতাৰী, দিলীপ দৈমাৰী, হৰ্ষাৱ নাৰ্জাৰী, দেৰচাহাব বসুমতাৰী, ৰৈমালু বড়ো, বিপিন বসুমতাৰী, সুমন আহমেদ, গজেন দাস, দিগন্ত বৰাৰ লগতে এগৰাকী মহিলাক ইতিমধ্যে বিশেষকৈ আৰক্ষী আটক কৰিছে আৰু তেওঁলোকক সোধা পোছা চলাই থকা হৈছে চিমেন চাপৰি আৰক্ষী থানাত। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে এই খবৰ বিয়পি পৰাৰ লগে লগে সমগ্ৰ সামাজিক মাধ্যমতে যিটো তীব্ৰ চৰ্চা হৈছে যে কেনেধৰণে প্ৰশ্নকাকত ফাদিল হ'বলৈ পালে, কিন্তু প্ৰকৃতাৰ্থত ডেৰ বজাৰ পিছতেই যে পৰীক্ষা প্ৰশ্নকাকত ফাদিল হৈছিল বা পোহৰ সামাজিক মাধ্যমত বিয়পি পৰিছিল সেই কথা নিশ্চিত হৈছে ধেমাজি আৰক্ষী। আৰু ধেমাজি আৰক্ষীয়ে মংগল সিং বসুমতাৰী ইতিমধ্যে যি মোবাইলৰ পৰা সেই ফটো সংগ্ৰহ কৰাইছিল মংগল সিং বসুমতাৰী, তেওঁ ভিডিঅ'গ্ৰাফাৰ পেচাগতভাৱে, তেওঁ এজন শিক্ষক, কিন্তু চৰকাৰী শিক্ষকগৰাকীয়ে এনে এটা অক্ষমনে যি অপৰাধ কৰিছে সেই অপৰাধ কৰাৰ পিছত তেওঁ ইতিমধ্যে যিহেতু তেওঁক আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে। আৰু পৰৱৰ্তী সময়ত যিহেতু বিয়লি ভাগলৈ ধেমাজি আৰক্ষী অধীক্ষকে এই সন্দৰ্ভত অধিক তথ্য জনোৱাৰ কথা সদৰি কৰিছে। প্ৰচণ্ড গৰমত তৃষ্ণা নিবাৰণৰ বাবে বন্যহস্তীৰ জাকে নদীত পানী খোৱাৰ এক মনোৰম দৃশ্য বন্দী হৈছে প্ৰত্যক্ষদৰ্শীৰ কেমেৰাত। নুমলীগড়ৰ দৈগ্ৰুং নদীত দেখিবলৈ পোৱা গ'ল এই দৃশ্য। নৈ পাৰৰ এই মনোৰম দৃশ্য উপভোগ কৰিলে স্থানীয় লোকসকলে। দীৰ্ঘদিন ধৰি নুমলীগড়ত দিক বিদিক হেৰুৱাই বিচৰণ কৰি আছে এজাক বন্যহস্তীয়ে। দিনৰ ভাগত খাদ্যৰ সন্ধানত চাহ বাগিচাসমূহত বিচৰণ কৰা বন্যহস্তীৰ জাকটোৱে সন্ধিয়া হোৱাৰ লগে লগে কাষৰীয়া বকিয়াল, ৰংবং, ধলাখাত গাঁও, ধলাগুৰি আদি অঞ্চলত চলাই উপদ্ৰৱ। বঙাইগাঁও জিলাৰ বিজদীৰ বিভিন্ন স্থানত আবকাৰী বিভাগে চলালে অভিযান। বঙাইগাঁও জিলাৰ আবকাৰী অধীক্ষক অমৰেন্দ্ৰ নাথ, চিৰাঙৰ আবকাৰী অধীক্ষক গৌৰাংগ চৌধুৰী, কোকৰাঝাৰৰ আবকাৰী পৰিদৰ্শক ৰিজুৱানৰ নেতৃত্বত এটা দলে 11 ছেপ্টেম্বৰত বিজনীৰ বিভিন্ন স্থানত অভিযান চলাই 4 মহিলাসহ 12 জনকৈ লোকক আটক কৰে। কিন্তু অপৰাধীৰ দৰে আটক কৰিবলৈ গৈ অভিযানকাৰী দলটোৱে ৰহস্যজনকভাৱে কাৰো নামত পঞ্জীয়ন নকৰিলে গোচৰ। কেৱল ইমানেই নহয়, আবকাৰী বিভাগৰ অভিযানকাৰী দলটোৱে সুৰা ব্যৱসায়ত কোনো প্ৰকাৰে জড়িত নথকা লোককো আটক কৰি মাৰধৰ কৰাৰ অভিযোগ উত্থাপন হৈছে। ইপিনে সোণাইগুলিৰ এটা পৰিয়ালৰ ঘৰত আবকাৰী বিভাগৰ বিষয়াসকলে তালাচী চলাই বিচনাৰ গাৰুৰ তলৰ পৰা নগদ 47,000 টকা চুৰি কৰি লৈ যোৱা বুলি উঠিছে গুৰুতৰ অভিযোগ। পাছত নিশা কোকৰাঝাৰৰ আবকাৰী বিভাগৰ কাৰ্যালয়ত ধনৰ দৰদাম কৰিহে আবদ্ধ কৰি ৰখা লোককেইজনক প্ৰতিনিশা এৰি দিয়ে। আটক কৰা লোককেইজনক এৰি দিয়াৰ নামত 2 লাখ টকা পৰ্যন্ত দাবী কৰি 20,000ৰ পৰা 1 লাখ পৰ্যন্ত টকা লোৱা বুলি জানিব পৰা হৈছে। মোক গাৰ্কী কৈছিল এনেকুৱা 25,000 টকা দি, পাছত মই কৈছোঁ নহয় ছাৰ, আমিতো ইমান টকা আনা নাই, আমিতো গৰীব মানুহ, আমি ইমান টকা দিব নাপাৰিম আৰু কি। পাছত কিমান দিব পাৰিবি? মইতো ভয়তো কৈছোঁ ছাৰ 25,000-20,000 মান দিম আৰু কি। তাৰপিছত নহয় আৰু 5,000 টকা দিব লাগিব, গুগল পে' কৰি দি। আৰু 47,000 টকা আছিল, আমি ঘৰে হেদি সিহঁত নাই, ওই জেগাত 25,000 টকা দিলোঁ, তারপরে আমার ছেড়ে দিলোঁ। আবকাৰী বিভাগ আহি অকলে অকলেতো কামটো নকৰিব, লগতে মেজিষ্ট্ৰেটো থাকিব, গতিকে এয়া এক চিলনিছো মানে ডকাইত। তেওঁলোকক দাবী ধমকিও দিয়ে ৰাস্তাতে যে তোমালোকে 2 লাখ টকা দিব লাগিব বা 3 লাখ টকা দিব লাগিব। এতিয়া তাহোনটো একো লৈ অহা নাই, ড্ৰেছ পিন্ধি আহিছে, এক্সাইজত মানুহ বুলি কৈছে, এক্সাইজত এই দোকানত দুখন গাড়ী আহিছে আৰু ঘৰত দুখন গাড়ী গৈছে, দোকানতো চব চেকিং কৰিছে, ঘৰতো চব ঘৰত সোমাই গৈছে। ছাত্ৰ ছাত্ৰীৰ প্ৰতিবাদত উত্তাল মৰিগাঁও মহাবিদ্যালয়। এগৰাকী ছাত্ৰক অধ্যক্ষ ডক্টৰ লীলাকান্ত বৰঠাকুৰে দুৰ্ব্যৱহাৰ কৰাৰ অভিযোগ। লগতে ছাত্ৰজনক তুচ্ছ বাক্য প্ৰয়োগ কৰি অধ্যক্ষৰ কোঠাৰ পৰা ওলাই যাবলৈ কোৱাক কেন্দ্ৰ কৰিও প্ৰতিবাদ মুখৰ হৈ পৰে মহাবিদ্যালয়ৰ চৌহদ। পাছত মহাবিদ্যালয়খনৰ ছাত্ৰ একতা সভাৰ সদস্যসকল ক্ষোভিত হৈ অধ্যক্ষৰ কাৰ্যালয়ত তলা মাৰি দিয়াৰ ফলত আবদ্ধ হৈ পৰে অধ্যক্ষ ডক্টৰ লীলাকান্ত বৰঠাকুৰ। পাছত আৰক্ষীৰ উপস্থিতিত শিক্ষক গোটৰ আলোচনাৰ অন্ততহে ছাত্ৰ একতা সভাৰ সদস্যসকলে অধ্যক্ষৰ কাৰ্যালয়ৰ তলা খুলি দিয়ে।
ছাত্র একতা সভার বিষয়ববীয়ার অভিযোগ অনুসরি বর্তমানের অধ্যক্ষ ডক্টর লীলাকান্ত বরঠাকুরে ছাত্র একতা সভার সংবিধানক অঙ্গুষ্ঠ প্রদর্শন করে মমতালিরে চলাই আহিছিল বিভিন্ন কার্যসূচী। ইপিনে এই সমগ্র ঘটনার বাতরি সংগ্রহ করবলে যাওয়া সাংবাদিকক মহাবিদ্যালয় কর্তৃপক্ষই দুর্ব্যবহার করার অভিযোগ উত্থাপন হয়েছে। আজি আমি অধ্যক্ষ মহোদয়ক একটা গোচরলে গৈছিলোঁ, আমার ছাত্র কটা সভা একটা গোচরলে গৈছিলোঁ। সেই সময় যেহেতু মই ছাত্র কটা সভাপতি, মই মহাবিদ্যালয়ের পাস আউট হয়েছো, মোৰ পাস আউট হওয়া দুমাহ হয়েছে। কিন্তু সেই পাস আউট হওয়া যেতালে ইলেকশন নহয় তেতালে ছাত্র কটা সভার সভাপতি দায়িত্ব এক বছরলে থাকিব, যেতালে ইলেকশন হয় তেতালে থাকিব। কিন্তু অধ্যক্ষ মহোদয় মোক এনেকে কৈছে যে তোমালোক মই কোনো কথা নাপাতো, তুমি যেহেতু মোৰ ষ্টুডেন্ট নহয়, তুমি এতিয়া মোৰ কলেজৰ পৰা তুমি এতিয়া ওলাই যোৱা, মোৰ এই কলেজৰ কেম্পাছৰ পৰা ওলাই যোৱা, আৰু দুনাই যাতে তোমাক দেখা নাপাও। এনেকে এনেধৰণৰ ব্যৱহাৰ এজন ছাত্র একটা ছাত্র প্রতিনিধিক এনেধৰণৰ ব্যৱহাৰ কৰিছে। গতিকে যেতিয়ালৈকে অধ্যক্ষ মহোদয়ে সেই কথাৰ সমান খোজে আৰু আমাৰ দাবী মানি নহয়, তেতিয়া আমি কোনো পথ্যে এই আন্দোলন চলি থাকিব। অসম ত্রিপুরা সীমান্ত ড্রাগস মাফিয়া গ্রেপ্তার। জয়নাল হুসেন নামের ত্রিপুরার কুখ্যাত ড্রাগস মাফিয়াটো সোমবারে গ্রেপ্তার করে করিমগঞ্জ আরক্ষী। জয়নাল হুসেনের গ্রেপ্তার করেছে আন দুটা ড্রাগস সরবরাহকারী। উত্তর ত্রিপুরার সোরাইবাড়ি এলাকাত ঘর জয়নাল হুসেনের, গ্রেপ্তার করা আন দুজন ড্রাগস সরবরাহকারী ত্রিপুরার কদমতলার জাকির হুসেন আর সোনামুরার মফিজুল ইসলাম। বহু বছর ধরে ড্রাগসর ব্যবসায় করে কোটি কোটি টাকার সম্পত্তির অধিকারী হয়ে পড়েছিল জয়নাল হুসেন। ড্রাগস মাফিয়াটোর পৰা উদ্ধার করেছে এখন বিলাসী বাহন, ছটা মোবাইল ফোন, নগদ 50,000 টাকা। আন দুটা ড্রাগস সরবরাহকারীকো গ্রেপ্তার করা হয়েছে। দেবশিল্পীন মহাভাগ দেবান কার্য সাধক বিশ্বকর্মণ নমস্তুভ্যং সর্বশ্রেষ্ঠং পদায়ক। আজি বিশ্বখনিকৰ বিশ্বকৰ্মা পূজা। ৰাজ্যজুৰি পুৱাৰে পৰা চলিছে বিশ্বখনিকৰ আৰাধনা। উদ্যোগ, দোকান, অনুষ্ঠান প্ৰতিষ্ঠানৰ লগতে প্ৰতি ঘৰতে আয়োজন কৰা হৈছে বিশ্বকৰ্মা পূজা। ঘৰে ঘৰে পুৱাই নিজৰ বাহন সা সামগ্ৰী ধুই বিশ্বকৰ্মা পূজাৰ আয়োজন কৰা হয়। মহানগৰীৰ কামাখ্যাৰ একমাত্ৰ বিশ্বকৰ্মা মন্দিৰতো পুৱাৰে পৰা ভিৰ কৰে ভক্তই। ইফালে পূজাৰ অন্তত লগে ভাগে এসাজ খোৱাৰ বাবে খিচিৰিৰ ব্যৱস্থা কৰা হৈছে। এয়া নিউজ18ৰ কাৰ্যালয়তো বিশ্বকৰ্মা পূজাৰ বিশেষ কাৰ্যসূচী আৰু এনেধৰণেই আজি বিশ্বকৰ্মা পূজা সমগ্ৰ ৰাজ্যজুৰি দেশজুৰি পালন কৰা হয়। নিউজ18ৰ কাৰ্যালয়তো সংবাদ কৰ্মীসকলে এনেধৰণে বিশ্বকৰ্মা পূজাৰ আয়োজন কৰে। বিশ্বকৰ্মা পূজাৰ এই আনন্দৰ ক্ষণত সকলোৱে আৰাধনা কৰা দেখিবলৈ পোৱা গ'ল আৰু সকলোৰে এটাই কামনা যে সমাজৰ পৰা অসূয়া অপ্ৰীতি বা সকলো ধৰণৰ বেয়া নাশ হওক আৰু সমাজত কেৱল ভাল বৰ্তি থাকক। আনফালে বশিষ্ঠৰ দৃশ্য দেখুৱাম আপোনালোকক। এয়া বশিষ্ঠটো এনেধৰণে বিশেষকৈ পৰিবহণ বিভাগৰ কাৰ্যালয়ত বিশ্বকৰ্মা পূজাৰ আয়োজন কৰা হয়। এয়া মহানগৰীৰ বেটকোচিত কামৰূপ জিলা পৰিবহণ বিভাগৰ কাৰ্যালয়ত পালন কৰা হয় বিশ্বকৰ্মা পূজা। জিলা পৰিবহণ বিভাগৰ কাৰ্যালয়ত অনুষ্ঠিত হোৱা পূজাত বিশেষ কৰ্তব্যৰত বিষয়া গৌতম দাসে পূজাত ভাগ লোৱাৰ লগতে নাম প্ৰসংগৰে মুখৰিত হৈ পৰে কাৰ্যালয়ৰ পৰিৱেশ। সময় হৈছে এতিয়াৰ বাতৰিৰ পৰা বিদায় লোৱাৰ। নমস্কাৰ।